জীৱন গলেহে চৰ্চালৈ আহে ৰক্ষা কবচৰ কথা। নৌকা যাত্ৰাত এতিয়াও যাত্ৰীয়ে পৰিধান নকৰে লাইফ জেকেট। লাইফ জেকেট নিপিন্ধি কুশল কলিতাই প্ৰাণ হেৰুওৱাৰ পাছত পোহৰলৈ আহিছে চৰকাৰে জাৰি কৰা SOP ফটোকাৰ ফেন হোৱাৰ কথা। নিমাতীৰ নাও দুৰ্ঘটনাত দুজনকৈ লোকে প্ৰাণ হেৰুওৱাৰ পাছত নাও যাত্ৰা কৰিলে লাইফ জেকেট পিন্ধাটো বাধ্যতামূলক কৰিছিল চৰকাৰে। ইয়াৰ বাবে চৰকাৰে জাৰি কৰিছিল SOP। মাজুলী নাৱত লাইফ জেকেট পৰিধান কৰাটো এতিয়া বাধ্যতামূলক। অলপ অসুবিধাজনক কিন্তু আমাৰ মানে লাইফৰ কাৰণে পিন্ধিব লাগে, নিপিন্ধাটো ভুলো বাৰু, তথাপিতো অলপ বস্তুবোৰ মানে অলপ চবৰ কাৰণে পৰিধান কৰাটো অসুবিধা। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ জৰিয়তে আমাৰ যিখিনি নীতি নিৰ্দেশনা দিয়া হৈছিলে, এই গোটেই নীতি নিৰ্দেশনাখিনি দিয়া হৈছিলে যাত্ৰী সুৰক্ষা আৰু সুনিশ্চিতভাৱে পাৰাপাৰ হ'বৰ কাৰণে। ঠিক সেইধৰণে আমি প্ৰত্যেক দিনেই আমাৰ নিয়মাৱলীৰ মতেৰে আমি যাত্ৰীসকলক পাৰ কৰি পাৰাপাৰ কৰি আছোঁ। কিন্তু লাইফ জেকেট পিন্ধাটো বাধ্যতামূলক কৰাৰ পিছতো ৰাজ্যৰ আন আন পাৰ ঘাটসমূহত কোনো স্থানতে নাও যাত্ৰাৰ সময়ত লাইফ জেকেট নিপিন্ধে যাত্ৰীয়ে। অন্যটো বাদেই গুৱাহাটীৰ পাৰঘাটসমূহতো লাইফ জেকেট নিপিন্ধাকৈয়ে নাৱত উঠে যাত্ৰী। আমিতো যিসকল যাত্ৰী ধৰক আহে বাহিৰৰ পৰা যিবোৰ যাত্ৰী আহে তেওঁলোকক আমি লাইফ জেকেটটো পিন্ধাবলৈ খুব দুৰ্দৰ্শী কৰে আৰু পিন্ধিব লাগিবই তেওঁলোকে, সেইটোতো বাধ্যতামূলক। তাৰপিছত কিছু যাত্ৰী ধৰক যদি 10 থাকে, 8 পিন্ধিলে ইজনে ক'ব কি গৰম লাগিছে মোৰ, এয়া পিন্ধিব নোৱাৰোঁ, মোৰ প্ৰেচাৰ আছে পিন্ধিলে মোৰ। কিন্তু লাইফ জেকেট পিন্ধাটোতো বাধ্যতামূলক, তেওঁলোকক আমি খুব দুৰ্দৰ্শী কৰোঁ আৰু তেওঁলোকক পিন্ধাই আমি লৈ যাম। মানকাছাৰত সংঘটিত দুৰ্ঘটনাৰ সময়ত লাইফ জেকেট পিন্ধা নাছিল কুশল কলিতাই। লাইফ জেকেট পিন্ধা নাছিল মানকাছাৰৰ আৰক্ষী অধীক্ষকেও। যি সময়ত আৰক্ষী অধীক্ষকগৰাকীয়ে চৰকাৰী বিধি বলবৎ কৰিবলৈ সকলোকে বাধ্য কৰিব লাগিছিল, সেই সময়ত নিজেই অমান্য কৰিছিল চৰকাৰী বিধি। লাইফ জেকেট পিন্ধা হলে সংঘটিত নহ'লহেঁতেন এনে প্ৰাণঘাতী দুৰ্ঘটনা। কিন্তু কিয় বাৰে বাৰে অমান্য কৰা হয় চৰকাৰী নিৰ্দেশনা? কিয় নিজৰ জীৱনকো তুচ্ছ কৰি নাও যাত্ৰীয়ে নিপিন্ধে লাইফ জেকেট? কিয় মুখ্যমন্ত্ৰীৰ হেলমেট পিন্ধাটো বাধ্যতামূলক কৰাৰ দৰে প্ৰতিটো কথাতে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপলৈ বাট চাই থাকে সাধাৰণ লোকে? একে সময়তে প্ৰশ্ন উঠিছে, নাৱত যাত্ৰী অনুযায়ী লাইফ জেকেট মজুত থাকেনে? কুশল কলিতাৰ মৃত্যুৰ পিছত এতিয়া এনে বহু প্ৰশ্নৰ উত্থাপন হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।